বন্ধুসকল, আজি আপোনালোকক দেখুৱাম এটা মানে আচৰিত, এটা দেখিলে মানে কিবা আচৰিত লাগিব এনেকুৱা এটা ট্ৰিক, মানে এইটো ট্ৰিকে ক'ব পাৰি। তো এনেই সাধাৰণ হিচাপে যাদু বুলি ক'ব পাৰি, অলপ চলপ যাদু নহয় বা ট্ৰিক দেই। এই এনেকুৱা দেখিছে, এফালে এটা ভাৰ বনোৱা হৈছে, ইয়াত তামোল, এফালে এটা তামোল, আৰু ইয়াত মানে এটা অকণমান কাটি কেনে ইয়াত ভৰাই দিছোঁ। ভৰাই মেলি এই খুটিটোত এতিয়া ইয়াত খাৰা কৰি দিম, কেনেকৈ ওলমি থাকিব চাব। এতিয়া আমাৰ ওচৰত আনি দেখাই দে, ইয়াত চাব, মই ইয়াত লগাই দিম কেনেকৈ লাগি থাকিব। এয়া চাওক কেনেকৈ লাগি ধৰিছে, এয়া দেখিছে, এফালে ধুনীয়াকৈ এটা তামোল, এফালে ধুনীয়াকৈ এটা তামোল, আৰু ইয়াতে হেৰি কৰি লগাই দিছোঁ ইয়াত। চাওক কেনেকৈ লাগি ধৰিছে, দেখিছেনে এইটো কেনেকৈ বনালোঁ, কেনেকৈ নাই আপোনালোকক মই এতিয়া দেখুৱাম বাৰু ইয়াৰ ষ্টাইলটো, ট্ৰিকটো কেনেকুৱা হয় কি হয়। এয়া চাওক ধুনীয়াকৈ দেখিব পাৰিছে আপোনালোকে, ইয়াত কোনো ধৰণৰ একো যাদু বুলি নহয়, এইটো ট্ৰিক হয়। ইয়াত খুটিটোত কেনেকৈ লাগি ধৰিছে দেখিছেনে, নাই পৰা কিন্তু। এয়া চাওক এতিয়া মই দেখাই দিছোঁ কেনেকৈ বনায়। এইটো পোনপ্ৰথমে মানে এনেকুৱা ভাৰ এটাটো বনাই ল'বলৈ মিহিকৈ অকণমান পাতলকৈ এনেকৈ কাটি কেনে, তো এইফালে তামোল এটা, এফালে তামোল, তাৰপাছত এইফালে চাওক, এইফালে এনেকুৱা এডাল লাঠি এডোখৰ ল'ব লাগিব। তো ইয়াত মানে কি হ'ল, মই ইয়াত এনেকৈ কাটি দিছোঁ অলপ, এনেই কটা ষ্টাইলটো জানিব লাগিব, এনেই কাটি দিলে নহ'ব, কটা ষ্টাইলটো এনেকুৱা অকণমান খাৰা কৰি কাটিব লাগিব। চাওক এই খাৰা কৰি কেনে কাটিব লাগিব, তাৰপিছত এনেকৈ অকণমান ঘূৰাই কেনে কাটিব, মানে খাৰা হ'লে এইটো চাওক, খাৰা হ'লে অকণমান খাৰাকৈ কাটিব লাগিব। ইয়াত কাটি মেলি এইটো ভৰাই দিব লাগিব, এইটো এনেকৈ এনেকৈ ইমানটো ভৰাই দিব লাগিব যে কামিটো মানে বেকা হৈ থাকে, একেবাৰে এনেকৈ সমান নহয়, অকণমান এনেকৈও কামিটো ওখ হৈ থাকিব লাগিব। তাৰপাছত ইয়াত এইটো ডিম্পু অকণমান আঁতি দিছে, আঁতি দিম এই ইয়াত, তাৰপিছত লগাই দিলে ই ধুনু, ইয়াত লগাই দিলে ধুনীয়াকৈ ওলমি থাকে। ইয়াত দেখিছে, অঁ এইয়া দেখিছে, যাদু কৰি আছোঁ, যাদু ইয়াত, যাদু যাদু চলি আছে দেই। যাদু মানে এইটো যাদু নহয়, ট্ৰিক বুলি ক'ব পাৰি। এনেকুৱা ট্ৰিক আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে এবাৰ, ধুনীয়াকৈ এয়া চাওক, খালি ইয়াত সেইফালে অকণমান ভেজটো বেছি হৈ গ'ল। এয়া ধুনীয়াকৈ ওলমি আছে, দেখিব পাৰিছে, ইয়াকে কয় ট্ৰিক। ট্ৰিক কথা কৈছোঁ, এই সৰু সুৰা ভিডিঅ'টো অকণমান আপোনালোকে চাই ভাল পাইছে বুলি, ভাল পালে লাইক চাইক কৰি দিব, ফ'ল' চ'ল' কৰি দিব। আৰু নেক্সট কি হ'ল, এইটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে, আৰু ইয়াত লৰালো নপৰে পটক, ভাইটি খং নকৰিবা দেই, নেকান্দিবা দেই, ইয়াক এই ডাও লাগে হেনো, এই ডাও ডাও লাগে হেনো ইয়াক, সেইকাৰণে খং নকৰিবা দেই ভাইটি, নেকান্দে নহয়। আপোনালোকে এনেকুৱা ট্ৰাই কৰি চাব দেই, এবাৰ ট্ৰাই কৰি চাব নিশ্চয়, ঘৰতে বনাই কেনে।